নমস্কাৰ, মই ধৰিত্ৰীয়ে পুনৰবাৰ মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আজি মই বাঁহৰ চুঙাত দিয়া মাংস বনাইছোঁ। স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব। আজি আমি বনাম বাঁহৰ চুঙাত মাংস। ইয়াত মাংস লৈছোঁ, জলকীয়া লৈছোঁ, কেঁচা জলকীয়া, আদা পেষ্ট, বিলাহী কুচি, পিঁয়াজৰ পেষ্ট, নহৰু পেষ্ট, তেজপাত। এতিয়া আমি মাংসখিনি মাখিম। এতিয়া মাংসখিনি ইয়াত একেলগে দি দিছোঁ। ইয়াত আমি এড কৰিছোঁ হালধি গুড়া, জিৰা গুড়া এড কৰি দিছোঁ 1 টিস্পুন, আৰু ধনিয়া গুড়া 1 টিস্পুন, আৰু লাল মিৰ্চি 1 টিস্পুন, গৰম মচলা 1 টিস্পুন এড কৰি দিছোঁ। এতিয়া সোৱাদ অনুসৰি নিমখ এড কৰি দিছোঁ। এতিয়া একেলগে গোটেইখিনি মিক্স কৰি দিছোঁ। এনেকৈ মিক্স কৰি আমি আধা ঘণ্টামান ফ্ৰিজত ৰাখি দিম। কেৰাহী এটা তেল অকণমান গৰম কৰি ল'ম। পানীখিনি অলপমান সেকি ল'ব লাগিব। চুঙা তাত আমি গৰম কৰি থোৱা তেলখিনিহঁত দি দিছোঁ, মাংসখিনিহঁত। এতিয়া আমি মাংসখিনিহঁত এড কৰি দিছোঁ চুঙাত। অলপমান পানী এড কৰি দিছোঁ। এতিয়া আমি বাহিৰত জুই ধৰি বাঁহৰ চুঙাটো পুৰি আছোঁ। তৈয়াৰ হৈ গৈছে, এয়া চাওক। আমাৰ চুঙাৰ মাংস ৰেডি হৈ গৈছে। এতিয়া আমি জুইৰ পৰা আনিলোঁ। ধুনীয়া গোন্ধ, বহুত ধুনীয়া লাগিছে। ফেন চাওকচোন, গোন্ধটো যে ইমান সুন্দৰ আহিছে, ৱাও!